এভৰিৱান আপোনালোক সকলোকে মোৰ চেনেল প্ৰাগ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা ভিডিঅ' লৈ আহিছোঁ, যিটো ভিডিঅ' আপোনালোকে নিশ্চয় থাম্বনেইল চাই ভিডিঅ'টো কি হ'ব গম পাইছেই। তথাপিও আকৌ এবাৰ কৈ দিছোঁ আপোনালোকৰ আগত যে ভিডিঅ'টো কিহৰ ভিত্তিত বনোৱা হৈছে। ভিডিঅ'টো হৈছে আপোনালোকৰ মোবাইলৰ কিছুমান ডকুমেণ্টছ হওক বা ফটোৱে হওক আপোনালোকে ৰাখি থয়, যি কিছুমান যেনেধৰণৰ ডকুমেণ্টছ আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ সেইসমূহ আপোনালোকে ফটো মাৰি পেলাই আপোনালোকৰ মোবাইলত ৰাখি থয়, কিন্তু কেতিয়াবা আপোনালোকৰ ভুলতে সেইসমূহ ফটো ডিলেট হৈ যায়, কিন্তু আপোনালোকে ডিলেট হোৱাৰ পিছত পুনৰটো কেতিয়াও ঘূৰাই পাব নোৱাৰে। সেয়েহে আপোনালোকৰ সেইবোৰ নাইকিয়া হৈ যায়। কিন্তু আজি আপোনালোকৰ মাজলৈ এটা মই এপ লৈ আহিছোঁ, যিটো সহায়েৰে আপোনালোকে আগত ডিলেট হৈ যোৱা ফটোসমূহ আকৌ আপোনালোকে পুনৰ ঘূৰাই পাব। সেয়েহে আজি আপোনালোকৰ আগত মই এইটো ভিডিঅ'টোত আপোনালোকে এপটো আপোনালোকক সকলোকে চিনাকি কৰি দিওঁ, আৰু আপোনালোকৰ যদিহে কেতিয়াবা এনেকুৱা কিছুমান ফটো ডিলেট হৈ গৈছে আপোনালোকে পুনৰ সেইসমূহ ঘূৰাই পাব। তেনেহ'লে ঠিক আছে, অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিছোঁ, যিটো এপ মই কৈছোঁ এপটো আপোনালোকৰ ডাউনলোড কেনেকৈ কৰিবলৈ কি কৰিব সেইসমূহ সকলোবোৰ আপোনালোকে দেখাই দিয়ে আপোনালোকে মোবাইলৰ স্ক্ৰীণতে। কিন্তু ভিডিঅ'টোৰ আগতে আপুনি এপটো চাই লওক, কোনটো সহায়তে আমি ফটোসমূহ পুনৰ ৰেজিষ্টাৰ কৰিব পাৰিম। তেনেহ'লে ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰোঁ। এপটো আপোনালোকে অপেন কৰাৰ লগে লগে দেখাব চাৰ্চ দ্য ইমেজ ইউ ৱান্ট টু ৰেজিষ্টাৰ। আপোনালোকে সেইটো অপশ্যনত গৈ পেলাই ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে নিশ্চয় মোৰ মোবাইলৰ স্ক্ৰীণতে যিখিনি ফটোসমূহ মোৰ আগতে ডিলেট হৈ গৈছিলে, ছমাহৰ আগত সেইসমূহ ফটো আপোনালোকৰ আগত মই ৰেজিষ্টাৰ কৰি দেখাম। মোৰ ফটো ডিলেট কৰিছিলোঁ, আপোনালোকে দেখা পাইছে। আপোনালোকৰ মই ৰেজিষ্টাৰ কেনেকৈ কৰিবলৈ সেইটো সকলোবোৰ প্ৰচেছ আপোনালোকৰ আগত দেখাম। ফটোসমূহ ৰেজিষ্টাৰ কৰিম, মোৰ মোবাইলত ডিলেটে পুনৰ সোমাবহি। দেখা পাইছে মাৰ্ক কৰাৰ লগে লগে আপোনালোকৰ গ্ৰীণ ছিগনেলৰ পৰা য়েল্ল' হৈ যাব। য়েল্ল' হোৱাৰ পিছত আপোনালোকে দেখা পাব ৰাইট ছাইডে তলত দেখা পাব ৰেজিষ্টাৰ। এটা মই মাৰ্ক কৰাৰ কাৰণে ৰেজিষ্টাৰ ওৱান ইমেজ দেখাইছে। ঠিক আছে, মই এখন ইমেজকে মই আকৌ ৰেজিষ্টাৰ কৰিছোঁ। ৰেজিষ্টাৰ হৈ গ'ল, ৰেজিষ্টাৰ হৈ গ'ল। ৰেজিষ্টাৰ হোৱা ফটোকপি মই ইয়াতে আহিব, মাজৰ ৰেজিষ্টাৰ ইমেজ আহি গ'ল। ফটোকপি পুনৰ আমি আপোনালোকে দেখা পাইছে ইমেজত আহি যাব। ইয়াত এক্সপৰ্ট বুলি আহিছে, এইটো এক্সপৰ্টত পুনৰ আহি মোৰ মোবাইলত সোমাই গ'ল। যদিহে আপোনালোকৰ কেতিয়াবা তেনেকুৱা ধৰণৰ কিছুমান ডকুমেণ্টছে হওক বা ফটোৱে হওক যদি ডিলেট হৈছিলে, সেইসমূহ ফটো আপোনালোকে পুনৰ ঘূৰাই পাব এই এপটোৰ জৰিয়তে। এই এপটো আপোনালোকে কেনেকৈ ইনষ্টল কৰিব লাগিব মই দেখাই দি আছোঁ। আপোনালোকে যাব লাগিব প্লে' ষ্ট'ৰত যাব লাগিব। প্লে' ষ্ট'ৰত গৈ লৈ পেলাই আপোনালোকে চাৰ্চ কৰিব লাগিব ৰেজিষ্টাৰ ইমেজ চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ৰেজিষ্টাৰ ইমেজ ছুপাৰ ইজি আপোনালোকে এইটো ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰাৰ পিছত আপোনালোকে কানেক্ট কৰি পেলাই আপোনালোকে এপবোৰ নিদিয়ে তেনেকৈ কৰি পেলাই ডনেট কৰিব পাৰে। তেতিয়া আপোনালোকৰ এইখিনি এডছ নাহিব। আপুনি একাউণ্ট কৰাৰ লগে লগে এডছ দেখাবলৈ যদি মই এইটো ডনেট কৰা নাই কাৰণে এডছ দেখাই আছোঁ। যদিহে আপোনালোকে এডছ চাব নিবিচাৰে তেনেহ'লে আপোনালোকে ডনেট কৰি লৈ পেলাই পাৰ্চেছ কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, যদি আপোনালোকৰ এনেকুৱা কেতিয়াবা ফটো কিছুমান ডিলেট হৈ গৈছিল আপোনালোকে পুনৰ ঘূৰাই পাব পাৰিব এই এপছৰ জৰিয়তে। মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিলোঁ। যদিহে বাৰু এই বিষয়ে কমেণ্টত জনাব। ঠিক আছে।